মৰমৰ ছাত্ৰ ছাত্ৰীসকল অসম প্ৰাণী বিজ্ঞান সমিতিৰ সৌজন্যত শুভাৰম্ভ কৰা পৰিৱেশ অধ্যয়নৰ এই চেনেলটিলৈ তোমালোক সকলোকে পুনৰবাৰ ডেৰগাঁও কমলদুৱাৰা মহাবিদ্যালয়ৰ ডক্তৰ বৃষ্টি দত্ত আজিৰ আলোচনাৰ বিষয় হৈছে দ্বিতীয় পাঠ গোট অৰ্থাৎ পৰিস্থিতি তন্ত্ৰৰ এটি অত্যন্ত প্ৰয়োজনীয় পাঠ নিজৰা পৰিস্থিতি তন্ত্ৰ আহ এতিয়া আমি আলোচনালৈ যাওঁ আলোচনাৰ অন্তত আমি জানিব পাৰিম নিজৰা পৰিস্থিতি তন্ত্ৰ কি নিজৰা পৰিস্থিতি তন্ত্ৰৰ গঠন সম্পৰ্কীয় ধাৰণা নিজৰা পৰিস্থিতি তন্ত্ৰৰ উপাদানসমূহ তথা নিজৰা পৰিস্থিতি তন্ত্ৰৰ কাৰ্যকাৰিতা এতিয়া আমি এই সকলো আলোচনাৰ মাধ্যমেৰে বুজিছো নাহা এতিয়া আমি আলোচনা কৰিম নিজৰা পৰিস্থিতি তন্ত্ৰ কি নিজৰা হৈছে সেইভাগ যি শিলাভূমিৰ ওপৰেৰে বৈ গৈ শেষত দ অঞ্চলত বা দ্বীপ পুলত পৰেগৈ যদিও নিজৰ পানীভাগ দেখাত একেবাৰে খালী যেন লাগে তথাপি দৰাচলত বিভিন্ন জলীয় জৈৱ বৈচিত্ৰৰ ই আৱাস গৃহ সাধাৰণতে নিজৰাসমূহ ঘন বনাঞ্চলৰ মাজেৰে বৈ যায় সংজ্ঞাগত দিশৰ পৰা কবলৈ হলে নিজৰা হৈছে অলুনীয়া প্ৰবাহমান পানীৰে পৰিপূৰ্ণ নিজৰা পৰিস্থিতি পৃথিৱীৰ উপৰিভাগৰ এক ক্ষুদ্ৰ অংশ প্ৰতিনিধিত্ব কৰে যদিও পৃথিৱীৰ জৈৱ বৈচিত্ৰৰ এক বুজন অংশই ইয়াত বাস কৰে বহুতো নিজৰা হ্ৰদ বা নদীৰ দৰে বৃহৎ এক জলধাৰাৰ বহি প্ৰবাহমান একক হিচাপে সৃষ্টি হয় এতিয়া আমি আলোচনা কৰিম নিজৰা পৰিস্থিতিতন্ত্ৰৰ গঠন সম্পৰ্কে অৰ্থাৎ নিজৰা পৰিস্থিতিতন্ত্ৰ কেনেকৈনো গঠিত হৈছে নিজৰাবোৰ সাধাৰণতে প্ৰবাহিত অলনীয়া পানীৰে পৰিপূৰ্ণ একোটা খাল এইসমূহ যেতিয়া বৈ আহে মাটিৰ উপৰি ভাগেৰে ইহঁত বৈ আহোঁতে পলস হোৱা দ্ৰব্য বা পলস জমা কৰি যায় প্ৰণিধান যোগ্য যে কোনো কোনো নিজৰা মাটিৰ তলত বা হিম বাহসমূহৰ তলতো অৱস্থান কৰে নিজৰাবোৰ সাধাৰণতে স্থায়ী নতুবা সবিৰাম ভাৱে প্ৰবাহিত হব পাৰে নিজৰাবোৰ সাধাৰণতে নদীতকৈ সৰু হয় নিজৰাবোৰ সাধাৰণতে ভূ ভাগত সৃষ্টি হোৱা কিছু গহ্বৰ বা ডিপ্ৰেশ্যন বা যাক আমি খাল বুলিও কব পাৰো সেইধৰণে সৃষ্টি হয় যিবোৰ পানীৰে উপচি থাকে নিজৰা পৰিস্থিতি তন্ত্ৰসমূহৰ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য় হৈছে ইয়াৰ প্ৰবাহ বা ধাৰা নিজৰা পৰিস্থিতি তন্ত্ৰ গঠনৰ ক্ষেত্ৰত পৰিলক্ষিত বৈশিষ্ট্য় হৈছে চিত্ৰত দেখুৱাৰ দৰে ইয়াৰ ই সৃষ্টি হয় বা ইয়াৰ আভাৱ হয় আৰু তলৰ ভাগ যাক মুখ বুলি কোৱা হয় ই অন্য জলস্ৰোতত গৈ মিলিত হয় বা কোনো প্ৰান্তত গৈ ই মিলিত হয় মাজৰ ভাগ হৈছে মূল ধাৰা সাধাৰণতে প্ৰবাহিত জলধাৰাই নিজৰ পানীভাগক সমৃদ্ধ কৰে নিজৰ পানীভাগৰ প্ৰবাহ তিনিটা কাৰকে প্ৰবাহিত কৰে সমতলীয় জলধাৰা উপ সমতলীয় জলধাৰা তথা ভূগৰ্ভ জল সমতলীয় তথা উপ সমতলীয় জলধাৰাই পৰিমাণ জলধাৰাৰ পৰিমাণ আহ বৰ্ষা বৰষুণৰ ওপৰত বা বৰষুণৰ পৰিমাণৰ ওপৰত নিৰ্ভৰশীল যিহেতু বৰষুণ ঋতুগতভাৱে বিভিন্ন ধৰণেৰে কেতিয়াবা শুকান হয় কেতিয়াবা খুব বৰষুণ দিয়ে কেতিয়াবা বৰষুণ কমি যায় তাৰ ওপৰতে নিৰ্ভৰশীল কিন্তু ভূগৰ্ভ জল সকলো সময়তে কম বেছি পৰিমাণে একেই থাকে আকাৰ দিশৰ পৰা নিজৰাসমূহ বিভিন্ন নামেৰে জনা যায় যেনে জুৰি খুটি ধ বা জান সাধাৰণতে নিজৰাসমূহক ই কি ধৰণে প্ৰবাহিত হয় বা কি ধৰণে পানীভাগক কঢ়িয়াই নিয়ে তাৰ ওপৰত ভিত্তি কৰি ই বিভিন্ন প্ৰকাৰৰ হব পাৰে চিত্ৰত দেখুওৱা হৈছে প্ৰথম হৈছে বাৰমহীয়া বাৰমাহীয়া আহ নিজৰাসমূহ বাৰ মাহী বছৰৰ প্ৰতিটো মাহতে গোটেই বছৰটোৱে বৈ থাকে ই ৰৈ নাযায় সচৰাচৰ বা ছিজনেলসমূহ যিসমূহ কোনো কোনো ঋতুতহে দেখা পোৱা যায় বছৰৰ কোনো কোনো সময়তহে দেখা পোৱা যায় চিৰপ্ৰৱাহমান বা কণ্টিনিউৱাছ ই অন্য জলস্ৰোত বা কোনো প্ৰান্তত নপৰালৈকে অবিৰতভাৱে বৈয়ে থাকে বা কোনো বিৰাম নোহোৱাকৈ বৈয়ে থাকে আৰু শেষৰখন চিত্ৰত দেখুওৱা হৈছে বাধাগ্ৰস্ত এই নিজৰাসমূহ বিভিন্ন কাৰকৰ ফলত বাধাগ্ৰস্ত হোৱাৰ বাবে মাজে মাজে ছিঙি যায় আৰু প্ৰবাহৰ দিশো সলনি হোৱা পৰিলক্ষিত হয় এতিয়া আমি আহো নিজৰা পৰিস্থিতিসমূহলৈ অন্যান্য পৰিস্থিতি তন্ত্ৰসমূহৰ দৰে নিজৰা পৰিস্থিতি তন্ত্ৰটো দুবিধ উপাদান পৰিলক্ষিত হয় অজৈৱ উপাদান তথা জৈৱ উপাদান অজৈৱ উপাদানসমূহৰ ভিতৰত তাপ সূৰ্যৰ পোহৰৰ তাৰতম্য বা পৰিমাণ হাইড্ৰজেন আইনৰ গ্ৰাহোতা বা পিজ পানীৰ দ্ৰবীভূত খনিজাত পদাৰ্থ বৰষুণৰ পৰিমাণ পানীৰ স্বচ্ছতা বা অস্বচ্ছতা তথা পানীৰ ৰাসায়নিক ধৰ্মসমূহৰ অন্তৰ্ভুক্ত কৰিব পাৰি ইয়াৰ ভিতৰত পানীৰ ৰাসায়নিক ধৰ্মসমূহসমূহে বিশেষভাৱে পানীৰ গুণাগুণৰ ক্ষেত্ৰত প্ৰভাৱ বিস্তাৰ কৰে যিসমূহ জল জীৱসমূহৰ বাবে অত্যন্ত প্ৰয়োজনীয় তাত সূৰ্য ৰশ্মিয়ে শক্তিৰ উৎস হিচাপে পালন কৰে জৈৱ উপাদানসমূহৰ ভিতৰত অন্যান্য পৰিস্থিতিসমূহৰ দৰে সকলো ধৰণৰ উপভোক্তা গৌন উপভোক্তা তৃতীয় স্তৰৰ উপভোক্তা তথা বিয়ুজ উৎপাদকসমূহৰ ভিতৰত শেলাই পানীত থকা পদুম জাতীয় উদ্ভিদ দাক উইসমূহে সমূহকেই ইয়াত অন্তৰ্ভুক্ত কৰিব পাৰি প্ৰাথমিক উপভোক্তাসমূহ হৈছে বিভিন্ন ধৰণৰ খণ্ডিত ৱৰ্ণছ বা কীট শামুক পোক পতংগ কেঁচু জোক জাতীয় জীৱ পানীত বাস কৰা গোবৰুৱা জাতীয় জীৱ মেফ্লাই ড্ৰেগন ফ্লাইজ মাছলছ আদি আৰু সৰু সৰু মাছসমূহ ইয়াৰ অন্তৰ্ভুক্ত হয় যিসমূহে উৎপাদকৰ ওপৰত উৎপাদকসমূহক ভক্ষণ কৰি জীয়াই থাকে গৌণ উপভোক্তাৰ ভিতৰত কিছু ডাঙৰ মাছ ক্ৰেইফিচ বা মকৰা জাতীয় জীৱ ভেকুলী বা পানীত বসবাস কৰা সাপসমূহ যিসমূহে প্ৰাথমিক স্তৰৰ উপভোক্তাক ভক্ষণ কৰি জীয়াই থাকে তৃতীয় স্তৰৰ উপভোক্তাসমূহ সাধাৰণতে হৈছে বিভিন্ন প্ৰজাতিৰ ডাঙৰ ডাঙৰ মাছসমূহ যিসমূহে আহ প্ৰাথমিক উপভোক্তা আৰু গৌন উপভোক্তাক ভক্ষণ কৰি জীৱন নিৰ্বাহ কৰে এতিয়া বিয়ুজকসমূহলৈ বিৰুজসমূহ সাধাৰণতে হৈছে বিভিন্ন ধৰণৰ বেক্টেৰিয়া বা ফানজাইজাতীয় জীৱ যিসমূহে উৎপাদক বা উপভোক্তাৰ মৃত শৰ সমূহৰ পাচন ঘটাই সিহঁতৰ শৰীৰত পাচন ঘটাই শৰীৰৰ পৰা জৈৱ উপাদানসমূহ পৰিৱেশলৈ নিষ্কাশন কৰে এতিয়া আমি আহিম নিজৰা পৰিস্থিতি তন্ত্ৰৰ কাৰ্যকাৰিতা সম্পৰ্কীয় আলোচনালৈ কাৰ্যকাৰিতা বুলিলে আলোচনালৈ আমি আনিব লাগিব যে নিজৰা পৰিস্থিতি তন্ত্ৰত বাস কৰা বিভিন্ন জীৱসমূহে কি ধৰণে ৰেনো পৰস্পৰে পৰস্পৰৰ লগত সম্পৰ্ক ৰক্ষা কৰি পৰিস্থিতি তন্ত্ৰৰ সমতা স্থাপন কৰে এই ক্ষেত্ৰত আমি খাদ্য শৃংখল তথা খাদ্য জালিকাৰ বিষয়ে আলোচনা কৰিব লাগিব যিহেতু খাদ্য শৃংখল এটি পৰিস্থিতি তন্ত্ৰত বাস কৰা জীৱসমূহৰ মাজত তেওঁ বিলাকৰ খাদ্যভ্যাসৰ বাবে সৃষ্ট এক শৃংখলিত সম্বন্ধ এটি উদাহৰণৰ সহায়ত নিজৰা পৰিস্থিতিতন্ত্ৰৰ খাদ্য শৃংখলাৰ বিষয়ে আমি এসম্যক ধাৰণা যুগুত কৰিব পাৰো এই চিত্ৰটি দেখুওৱাৰ ধৰণে বিভিন্ন স্তৰৰ জীৱসমূহ উৎপাদক প্ৰাথমিক দ্বিতীয় তৃতীয় চতুৰ্থ স্তৰৰ উপভোক্তা এইসকলৰ মাজত ইটোৱে সিটোৱে সিহঁতৰ খাদ্যাভ্যাসৰ বাবে লগ লাগি এক খাদ্য শৃংখলাৰ সৃষ্টি কৰিছে ইয়াত স্থলজ কিছু প্ৰাণীৰ বিষয়েও দেখুওৱা হৈছে আনখন চিত্ৰ দেখুওৱাৰ ধৰণেৰে বিভিন্ন খাদ্য শৃংখলসমূহ যাৰ শক্তিৰ উৎস হৈছে সূৰ্য বিভিন্ন ধৰণেৰে তেওঁবিলাকৰ খাদ্যাভ্যাসৰ বাবেই লগ লাগিছে আৰু খাদ্য জালিকাৰ সৃষ্টি কৰিছে গতিকে উল্লেখযোগ্য যে নিজৰাসমূহে জল জৈৱ বৈচিত্ৰ এক বৃহৎ অংশ সাঙুৰি লয় আৰু পৰিস্থিতি তন্ত্ৰৰ সমতা স্থাপনত বিভিন্ন ধৰণেৰে জড়িত হৈ বিশেষ ভূমিকা পালন কৰে উক্ত আলোচনাটিৰ বাবে উল্লেখ কৰা প্ৰসংগ পুথিকেইখনৰ সহায় লোৱা হৈছে যদি এই আলোচনাটিৰ সম্পৰ্কে কোনো মতামত জনাব লগা থাকে বা কিবা প্ৰশ্ন সুধিব লগা থাকে তেন্তে ইয়াক প্ৰদত্ত ইমেইল আই ডি টিত যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হ'ল যদি এই আলোচনাটি তোমালোকক কিছু উপকৃত কৰিব বুলি ধাৰণা হৈছে তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটি লাইক আৰু ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ